ইয়াক মই মাৰিছোঁ। কোনে কৈছে এনেকে? সেই মাৰা ল'ৰাজনে কদুমে কৈছে কি ইয়াক মই মাৰিছোঁ, ই এনে ভাও জুৰিছে, ভাও জুৰি আৰু কেইটামান মাৰোঁ নেকি তাক, কিবা 20 টকা খুজিছিলে, 20 টকাৰ কাৰণে মাৰিব। আমিতো গম নাপাওঁ এতিয়া, এই ছোৱালীজনী ফোন কৰিছে পেহী মই এই তাতে থাকোঁ বৰিয়াজনী থাকোঁ কমলপুৰ বৰিয়াজনী, মোৰ বাইদেউৰ লগত আহিছোঁ কালি ভাগিন দুটা আৰু মই আছোঁ। তাৰপিছত কৈছে আৰু আমি আহি আৰু তাত বেউচ হৈ আছে না, মাতে নাপাওঁ মোক, মই আৰু সদায় আহোঁৱে ইয়াতে, ইয়াৰ মানুহে মোক চবে চিনি পায়, কিন্তু মোৰ ভাইটিৰ কাৰণে মোৰ অলপ বেছি বেয়া লাগিল। এইজন ল'ৰাই যে মাছে আমি সপোনতো ভবা নাই এনেকৈ, সি কিবা খালেও আমাক মানুহখিনিৰ লগত মিলিজুলি থাকে, সি এনেকুৱা কাম কৰিব নালাগে নহয়। মোৰ ভাইটি আৰু এই ছোৱালীজনী আৰু এই আৰু এজনী ছোৱালী আছে, এই দুজনী ছোৱালীক কোনে চম্ভালিব, কোৱাচোন তোমালোকে নিজে কোৱা, হয় ন? এতিয়া আমাৰ সেইকাৰণে বেছি বেয়া লাগিছে, মোৰ ভাইটি হয়, নিজৰ ভাইটি মোৰ। এতিয়া কালি ৰাতিপুৱা সেইকাৰণে এম্বুলেঞ্চ লৈ গৈছোঁ আৰু বঙাইগাঁৱৰ মেডিকেলত, তাৰপিছত সেইবিলাক দায়িত্ব ক'লে ছোৱালীজনী ট্ৰিটমেণ্ট কৰিব নোৱাৰিলোঁ কাৰণে আমি লৈ আনিলোঁ। অনাৰ পিছত এতিয়া অলপমান সন্তেক পিছত ঢুকাল আৰু, এতিয়া কি কৰিম আৰু, উপায় নাই, আমাৰ ভাগ্যতে নাই। পেহী হয় সেইটো মোৰ পেহা হয়, যোনে মৰিল আজি তেওঁ পেহা হয়। মই ক'লোঁ যাওঁতে আৰু ইমান ডাঙৰ ডাঙৰ কথা সিহঁতৰ, অঁ মাছে কি কৰি মোক গুলে মাৰিব দিম, ল'ৰাক মোক গুলে এইগিলা বহুত কিবা কিবা কৈছে আৰু, কওঁতে মাকে তেওঁৰ মাকে ল'ৰাটো। তাৰপিছত মই আৰু ক'লোঁ যে আপোনালোকে মাছে আৰু আপোনালোকে একবাৰ খবৰ ল'ব লাগে নাই, সেনেকৈ অঁ ল'মটো খবৰ কিয় নল'ম সেনেকৈ কৈছে। কৈ কিনে আৰু ইমান ডাঙৰ ডাঙৰ কথা সিহঁতৰ একে পালি তাৰমানে আমাক জানো মাৰিব ই যাৰ কাৰণে সেনেকুৱা। পিছত আৰু আমি নিজে আৰু ভয় খাই কিনে আমি গুচি আহিছোঁ, মানে মানুহজনক মাৰি পেলাই মাৰাত আৰু মানুহজনে ঘৰত আহিলে, ঘৰত আহাত আৰু ছোৱালীজনী কৈছে কৈছে কি বোলে মা মোক হেৰি এই পদুমে মাৰিলে সেনেকৈ কৈছে, কোৱাত আৰু তাই আৰু তাৰপিছতে সি এখন পাতি পাৰি তাত মাটিতে খোলে, খোৱাত আৰু হেৰি তাই আৰু সেই চটপটে আছে, চটপটে থকাত আৰু তাই মোক মাতিছে মাৰি আইতা আইতা, মই বোলো কি মই দৌৰি আহিলোঁ কি হ'ল বোলে হেৰি সেই মোক হেৰি দেউতাৰ কি হৈছে চাচোন, তাৰপিছত মই চাবা আহিলোঁ সেই মাৰা ল'ৰাজনে আকৌ আহিলে আহিলে ইয়াক মই মাৰিছোঁ। কোনে কৈছে এনেকৈ? সেই মাৰা ল'ৰাজনে কদুমে কৈছে কি ইয়াক মই মাৰিছোঁ, ই এনে ভাও জুৰিছে, ভাও জুৰি আৰু কেইটামান মাৰোঁ নেকি তাক, কিবা 20 টকা খুজিছিলে, 20 টকাৰ কাৰণে মাৰিব।